বন্ধুসকল আজি মই আপোনালোকৰ লগত আৰু এটা নতুন ইন্টাৰডে ট্ৰেডিং ষ্ট্ৰেটেজি আলোচনা কৰিবলৈ গৈ আছো আৰু আজি যোনটো মই ষ্ট্ৰেটেজি আলোচনা কৰিম সেইটো ষ্ট্ৰেটেজিৰ নাম হ'ল RSI ষ্ট্ৰেটেজি মানে RSI মানে তো গমে পায় ৰিলেটিভ ষ্ট্ৰেংথ ইনডেক্স এইটো এটা ইন্ডিকেটৰ RSI দি পেলাই আমি কেনেকৈ ট্ৰেড কৰিব পাৰি আৰু আজি যোনটো ষ্ট্ৰেটেজি হ'ব এইটো অলপ ইন্টাৰেষ্টিং হ'ব এইটো ষ্ট্ৰেটেজিৰ যোগেদি আমি কন্ট্ৰা ট্ৰেডিং কৰিম কন্ট্ৰা ট্ৰেডিং মানে গম পায় নে কন্ট্ৰা ট্ৰেডিং মানে আমি মাৰ্কেটৰ বিপৰীত দিশত গৈ পেলাই ট্ৰেড কৰিম মাৰ্কেট যদি আজি বুলিশ হৈ আছে আমি শৰ্ট কৰিম আৰু যদি মাৰ্কেট বেয়াৰিশ হৈ আছে তেতিয়া হলে তাত আমি লং কৰিম জেনাৰেলি আমি বুলিশ মাৰ্কেটত বাই কৰো আৰু বেয়াৰিশ মাৰ্কেটত শৰ্ট কৰো কিন্তু কন্ট্ৰা ট্ৰেডিংত আমি উল্টাটো কৰিম বুলিশ হলে সেল কৰিম বেয়াৰিশ হলে বাই কৰিম সো কেনেকৈ কৰিব লাগিব মই ইটি বৃত্তান্ত সব আপোনালোকৰ লগত শেয়াৰ কৰিম কোড এন্ট্ৰি কৰিব লাগিব কোড এসএল লগাব লাগিব কোড প্ৰফিট বুক কৰিব লাগিব এভৰিথিং মই আপোনাৰ লগত আলোচনা কৰিবলৈ গৈ আছো সো ভিডিওটো স্কিপ নকৰাকৈ একদম শেষলৈকে চাই থাকিব আৰু এইখিনিতে মই আপোনালোকক অনুৰোধ কৰিব বিচাৰিম যদি এতিয়াও মোৰ চেনেলটো সাবস্ক্ৰাইব নাই কৰা আপডেটস এছামিজ প্লিজ সাবস্ক্ৰাইব কৰিব আৰু লগতে বেল আইকনটো দবাই দিব যাতে মই যেতিয়াই ভিডিও আপলোড কৰো তাৰ নোটিফিকেশন আপোনালোকে টাইমলি পাই থাকে ঠিক আছে সো বলক তেতিয়া হলে টাইম নষ্ট নকৰি পেলাই সিধা ষ্ট্ৰেটেজিটো কি হেতু আলোচনা কৰো RSI ৰিলেটিভ ষ্ট্ৰেংথ ইনডেক্স ইয়াৰ ওপৰত মই এটা ডিটেইলছ ভিডিও বনাইছো যদি আপোনালোকে নাই চোৱা অনুগ্ৰহ কৰি চাব আগে হেতু ভিডিও মই লিংকটো ওপৰত দি দিম আৰু যদি চাইছে দেন ওয়েল এণ্ড গুড সো সবতছে প্ৰথমতে মই কৈ দিও RSI ৰ যোগেদি আমি কি মেজাৰ কৰো RSI এটা অসিলেটৰ হয় ইয়াৰ ভ্যালুটো 0 ৰ পৰা 100 লৈকে মুভ কৰি থাকে ইয়াৰ ভিতৰতে অসিলেট কৰি থাকে ঠিক আছে যদি RSI ভ্যালু more than 50 হয় তেতিয়া হলে তাক আমি কওঁ বুলিশ মাৰ্কেট টু ওপৰলে যাব কিন্তু provided RSI টু তলৰ পৰা ওপৰলে যাব লাগিব মানে ধৰি লওক 30 তাৰ পিছত 40 গৈছে তাৰ পিছত 50 ৰ ওপৰত গৈ পেলাই ট্ৰেড কৰি আছে তেতিয়াহে তাক আমি বুলিশ মাৰ্কেট বুলি ধৰিম ঠিক তেনেদৰে বেয়াৰিশ কেতিয়া ধৰিম যেতিয়া ই তললে আহিছে 50 কে তলত আহিব প্ৰথমতে 60 আছিল তাৰ পিছত 65 আছিল তাৰ পিছত 50 আহিলে তাৰ পিছত আকৌ তললে কমি আছে সো তেনেকা যদি হয় তেতিয়া হলে তাক আমি বেয়াৰিশ মাৰ্কেট বুলি ধৰিম ঠিক আছে সো এইটো এটা ট্ৰেন্ড ফলোইং ইন্ডিকেটৰ হয় মানে মাৰ্কেটৰ ট্ৰেন্ড কি হয় সেইটো ইয়াৰ যোগেদি আমি গম পাও আৰু দুই নম্বৰ যোনটো ইম্পৰ্টেন্ট এটা কন্ডিশন গম পাও সেইটো হল মাৰ্কেটটো ওভাৰবট হৈ আছে নে ওভাৰ সোল্ড হৈ আছে ওভাৰবট আৰু ওভাৰসোল্ড মানে জানে নে ওভাৰবট মানে মাৰ্কেটটো এতিয়া এক্সপেন্সিভ হৈ আছে বহুত কষ্টলি হৈ আছে এক্সপেন্সিভ ঠিক আছে আৰু ওভাৰসোল্ড মানে মাৰ্কেটটো এতিয়া চিপ হৈ আছে সো আমি কি কৰিম যেতিয়া চিপ হয় তেতিয়া বাই কৰিম আৰু যেতিয়া এক্সপেন্সিভ হয় তেতিয়া আমি সেল কৰিম ঠিক আছে সো RSI হেই দুটা কামৰ কাৰণেও ইউজ কৰা হয় আৰু কেতিয়া আমি গম পাম মাৰ্কেটটো ওভাৰবট দেন ওভাৰসোল্ড হৈছে যেতিয়া RSI ভ্যালু 70 কে ওপৰত থাকিব তেতিয়া মাৰ্কেটটো পুৰা এক্সপেন্সিভ বুলি ধৰিম কষ্টলি মাৰ্কেট বুলি ধৰিম আৰু যদি ই 30 কে তলত আহিছে তেতিয়া তাক আমি কম চিপ মাৰ্কেট ঠিক আছে কিন্তু ৰিয়েল প্ৰেক্টিছত অলপমান ইফাল সিফাল হ'ব মাৰ্কেট কেতিয়াবা ওভাৰবট হৈ পেলাই বহুত দেৰি ওপৰলৈ গৈ থাকিব পাৰে আৰু কেতিয়াবা ওভাৰসোল্ড হৈ পেলাইও বহুত দেৰি তললৈ গৈ থাকিব পাৰে সেইখিনি বস্তু জানিব লাগিব এতিয়া আমি মেইন ষ্ট্ৰেটেজিটোলৈ আহোঁ আজি যেহেতু আমি কন্ট্ৰা ট্ৰেডিং কৰিম মই এইটো আজি এটা এক্সাম্পল লৈছো JSW এনাৰ্জি ইয়াতে আপনি সবতছে আগে কি চাব লাগিব RSI ভ্যালুটো চাব লাগিব এইটো চাওক মাৰ্কেটটো যেতিয়া খুলিছে এইটো 5 মিনিটৰ চাৰ্ট হয় এইবিলাক যোনবিলাক ক্যান্ডেল দেখা পাইছে এইবিলাক সব 5 মিনিটৰ ক্যান্ডেল ঠিক আছে সো এইটো প্ৰথম ক্যান্ডেল ইয়াতে মাৰ্কেট ওপেন হৈছে তাৰ সিধা বুম বহুত ওপৰলৈ গৈছে ঠিক আছে এটা ক্যান্ডেলত যদি আপনি প্ৰফিটটো চাই বা মাৰ্কেটৰ মুভমেন্টটো চাই ইয়াৰ পৰা এইখিনি লৈকে সো 1.92% প্ৰায় 2% মান ঠিক আছে বহুত ওপৰত গৈছে সো ইয়াতে RSI ভ্যালু কিমান ইয়াতে চাওক 75 ই 80 কে ওপৰ 81 পইণ্ট সামথিং হৈ আছে ঠিক আছে RSI সো
RSI 80 মানে বহুত ওপৰত সো আপনি ইয়াতে এতিয়া হাজু হৈ থাকক ইন্টাৰডে ট্ৰেড কৰিবলৈ আৰু ইন্টাৰডে মানে আমি ইয়াতে কন্ট্ৰা ট্ৰেডিং লম মাৰ্কেটৰ বিপৰীত দিশত আমি ট্ৰেড কৰিম সো আপনি সিধা এন্ট্ৰি নকৰিব বা শৰ্ট নকৰিব কাৰণ যেনেকে মই কলো মাৰ্কেটটো কেতিয়াবা ওভাৰবট হৈ পেলাই বহুত দেৰি ওপৰত থাকিব পাৰে আৰু ওভাৰসোল্ড হৈ পেলাইও বহুত দেৰি তলত থাকিব পাৰে গতি কিছুমান প্যাটাৰ্ণো চাব লাগিব ঠিক আছে হেবিলাক প্যাটাৰ্ণ কি মই লাহে লাহে কৈ আছো নেক্সট ক্যান্ডেলটো চাও নেক্সট ক্যান্ডেলতো ই বহুত ওপৰলৈ গৈছে সো এতিয়া আপনি চাওক ওভাৰঅল গেইন কিমান হৈছে মাৰ্কেট খোলাৰ পিছত এতিয়ালৈকে কিমানখিনি ই ওপৰলৈ গল ইয়াৰ পৰা যদি চাই সেকেন্ড ক্যান্ডেলত এইখিনিলৈকে গৈছে সো ইয়াতে চাওক প্ৰায় 5% মান প্ৰফিট ঠিক আছে 4.81% সো ইমানখিনি মাৰ্কেট মুভমেন্ট দেখাইছে দুটা ক্যান্ডেলত মানে উইদিন 10 মিনিটস সো জেনাৰেলি এনেকুৱা হলে কি কৰিব আপনি সো ইয়াতে আপনি ট্ৰেডাৰ্ছৰ সাইকোলজিও জানিব লাগিব আপনি যদি খোলাৰ লগে লগে বাই কৰিলে হয় বা আগদিনা যদি বাই কৰে আৰু নেক্সট ডে উইদিন 10 মিনিটস ইমানখিনি এটা ধুনিয়া মুভমেন্ট দেখাইছে আপনি কি কৰিব আপনি অবভিয়াসলি ইয়াতে প্ৰফিট বুক কৰিব সো প্ৰফিট বুক কৰা মানে কি প্ৰফিট বুক কৰা মানে মাৰ্কেট তললে আহা সো আমি সেইটোৰে এডভান্টেজ লম তাৰে ফায়দা উঠাম ঠিক আছে সো কেনেকৈ ফায়দাটো উঠাব লাগিব মই দেখাই আছো লগালগ এন্ট্ৰি নকৰিব আপুনি অলপমান ওয়েট কৰক RSI ৰ ভ্যালুটো চাই থাকিব RSI ইয়াতে চাওক 84 হৈ গৈছে ঠিক আছে সো তাৰ পিছৰ ক্যান্ডেলটো কেনেকুৱা আছে তাৰ পিছৰ ক্যান্ডেলটো লাহেকে অলপমান সৰু হৈছে তাৰ মানে ইয়াত এতিয়া প্ৰাইসটো অলপমান এক্সস্টেড হোৱা যেন লাগি আছে মানে অলপমান ভাগৰি গৈছে ইমান ধুনিয়া মুভমেন্ট এটা দেখাইছে সো অলপমান ই ভাগৰি গৈছে সো আমি ইয়াত এন্ট্ৰিৰ কাৰণে হাজু হৈ থাকিম এন্ট্ৰি কেনেকৈ কৰিম যেতিয়া এনেকুৱা অলপ সৰু ক্যান্ডেল ফৰ্ম হ'ব তেতিয়া আপনি ইয়াতে এন্ট্ৰি কৰিব এন্ট্ৰি কেনেকৈ কৰিব লগালগ এন্ট্ৰি নকৰিব ইয়াতে মই আপোনাক দেখাই আছো এন্ট্ৰি কোনটো পইণ্টত হ'ব আৰু ষ্টপ লছ ক'ত হ'ব এই ক্যান্ডেলটো যোনটো সৰু ক্যান্ডেল হৈছে ইয়াৰে লো টু চাওক লো কিমানত 308.55 ঠিক আছে এইখিনি মানত সো আপনি অলপমান বাফাৰ ৰাখিব 308.2 বা 3 মানত এইখিনি মানত এটা শৰ্ট এন্ট্ৰি থৈ দিব মানে এটা শৰ্ট অৰ্ডাৰ প্লেস কৰি থৈ দিব ঠিক আছে আৰু ইয়াতে আপনি এতিয়া খুদিব পাৰে আমি এইটো ক্যান্ডেলত কিয় এন্ট্ৰি নকৰিলো এই ক্যান্ডেলটোৰ হাইটটো চাওক ইয়াৰ পৰা এইখিনিলৈকে প্ৰায় 3% সো 3% তলত আপনি যদি এন্ট্ৰি লগায় সো অলৰেডি বহুতখিনি কাৰেকশন দিলে তাৰ পিছত হয়তো ই আৰু তললে নাযাবও পাৰে ঠিক আছে গতিকে সৰু ক্যান্ডেল হলেহে আপনি এন্ট্ৰি কৰিব লেস দ্যান 1% এই ক্যান্ডেলটোৰ হাইটটো চাওক কিমান 0.92% মানে লেস দ্যান 1% লৈকে পাৰি কাৰণ আপনি যদি ইয়াতে এন্ট্ৰি কৰে ই 1% হে কাৰেকশন দিলে সো আৰু তললে ই যাব পাৰে 2-3% লৈকে কাৰেকশন দেখাব পাৰে তাতকে বেছি কাৰেকশন নিদিয়ে কিন্তু জেনাৰেলি দিবও পাৰে কিন্তু মোস্ট অফ দা টাইম 1% 2% বা ম্যাক্সিমাম 3% মান ঠিক আছে তাতকে বেছি কাৰেকশন দিয়া দেখা নাযায় গতিকে আমি সৰু মুভমেন্টৰ ফায়দাটো উঠাম সো যেতিয়া এনেকুৱা সৰু ক্যান্ডেল হ'ব আপনি এন্ট্ৰি কৰি দিলে এন্ট্ৰি মানে কি এন্ট্ৰিটো নকৰিব অৰ্ডাৰটো প্লেস কৰি থৈ দিব শৰ্ট অৰ্ডাৰটো ইয়াতে প্লেস কৰি পেলাই থৈ দিব এতিয়া চাওক ওয়েট কৰক পেশেন্স ৰাখিব লাগিব কিন্তু ইয়াত ঠিক আছে নেক্সট ক্যান্ডেলটো অলপমান বেয়াৰিশ ক্যান্ডেল ফৰ্ম হৈছে সো লাহে লাহে ই এক্সজৰ্শন দেখাই আছে ঠিক আছে গতিকে নেক্সট ক্যান্ডেলটো যেতিয়া এনেকে ক্লোজ হ'ব আমি এন্ট্ৰি প্ৰাইসটো লাহেকে অলপমান শিফট কৰি দিম এই ক্যান্ডেলটো যোনটো ৰেড ক্যান্ডেল আছে ইয়াৰ লো কিমানত আছে লো ইজ এট 309.4 সো আপনি অলপমান ওপৰলে এতিয়া এন্ট্ৰিটো মডিফাই কৰি দিব পাৰে 309 তে ৰাখিলো এটো এটা ৰাউন্ড ফিগাৰত অৰ্ডাৰ প্লেস কৰিবলৈ ভাল ধুনিয়াকে এক্সিকিউট হৈ যায় ঠিক আছে সো ইয়াতে শৰ্ট অৰ্ডাৰটো দি পেলাই আপনি ওয়েট কৰি থাকক যেতিয়ালৈকে এন্ট্ৰি নহয় তেতিয়ালৈকে তো ষ্টপ লছ লগাবও নালাগে সো আমি ওয়েট কৰিম এতিয়া চাওক নেক্সট ক্যান্ডেলত কি হ'ল নেক্সট ক্যান্ডেলতে আমাৰ এন্ট্ৰি হৈ গ'ল সো এন্ট্ৰি যেহেতু হৈ গ'ল এতিয়া তো ষ্টপ লছ লগাব লাগিব প্ৰটেকশন ইজ ইয়োৰ ফাৰ্স্ট প্ৰায়োৰিটি সো ষ্টপ লছ কোড লগাম যোনটো হাই বনাইছে এতিয়ালৈকে যোনটো হাই আছে এই ক্যান্ডেলৰ হাইটো 312.8 সো আমি এই হাইটোত ষ্টপ লছটো লগাই দিম ঠিক আছে আৰু ইয়াতে আমি যে এন্ট্ৰি ললো কি চাই পেলাই এন্ট্ৰি ললো
RSI RSI কিমান হৈ আছিল এইখিনি পইণ্ট চাওক যোনটো সেকেন্ড ক্যান্ডেলৰ RSI ভ্যালু আপোনাৰ 86 হৈ আছিল ঠিক আছে সো 86 মানে ই এক্সট্ৰিমলি ওভাৰবট হৈ গৈছে আৰু ইয়াতে ক্যান্ডেলটো এটা শৰ্ট সিগন্যাল দিছে গতিকে আমি ইয়াতে এন্ট্ৰি কৰিলো ঠিক আছে সো এন্ট্ৰি হৈ গল স্টপ লস হৈ গল এতিয়া আমি কি কৰিম এতিয়া আমি লাহেকে টার্গেটটো সেট কৰিম টার্গেট কিমানৰ সেট কৰিব লাগিব যিমানখিনি আপুনি ৰিস্ক লৈছে সো ইয়াতে ৰিস্ক কিমান হৈছে 309 টকা আৰু 313 টকা মানে 4 টকা ৰিস্ক 1% তকৈ অলপমান বেছি সো আমি টার্গেটটো ইনিশিয়ালি একে ৰাখিম 1:1 সো আমি 4 টকা টার্গেট ৰাখিম সো 309 আছিল তো সো 4 টকা তলত মানে 305 ঠিক আছে সো এইখিনি মানত হ'ব আমাৰ টার্গেট আৰু যেতিয়ালৈকে টার্গেট এচিভ নহয় তেতিয়ালৈকে কিন্তু আমি এনে ৰৈ নাথাকো স্টপ লসটো মডিফাই কৰি গৈ থাকিম স্টপ লস কেনেকৈ মডিফাই কৰিম যেতিয়া নেক্সট ক্যান্ডেলটো ক্লোজ হ'ব এই ক্যান্ডেলটো ওপৰত লগাই দিম এইখিনি মানত লগাই দিম অলপমান বাফাৰ ৰাখিব ঠিক আছে আকৌ যেতিয়া ই তললে আহিব আকৌ আমি মডিফাই কৰিম এইখিনি মানত লগাই দিম যেতিয়ালৈকে আমাৰ টার্গেটটো এচিভ নহয় তেতিয়ালৈকে আমি এসএল টো মডিফাই কৰি গৈ থাকিম ঠিক আছে সো এনেকৈ আপুনি ট্ৰেড কৰিব লাগিব আৰু চাওক এইখিনি মানত ধুনিয়াকে আপোনাৰ টার্গেট এচিভ হৈ গল ঠিক আছে গতিকে ইয়াতে আপুনি আগতে টার্গেটটো সেট কৰি থব লাগিব ইয়াতে আপুনি পাৰিলে কভাৰ অৰ্ডাৰ দি থব কাৰণ আপুনি কন্ট্ৰা ট্ৰেড লৈ আছে মাৰ্কেটৰ উল্টা দিশত ট্ৰেড কৰি আছে গতিকে টার্গেটটো এচিভ হোৱাৰ লগে লগে আপুনি এক্সিট কৰিবই লাগিব যেনেকৈ মই কৈছিলো 1% বা 2% টার্গেট ৰাখিব তাতকৈ বেছি টার্গেট নাৰাখিব কাৰণ কন্ট্ৰা ট্ৰেড লৈ আছে আমি যোনখিনি কাৰেকশন দেখাব তাৰে ফায়দা উঠাম ঠিক আছে সো আপোনাৰ ইয়াতে প্ৰফিট কিমান হল 4 টকা আৰু যদি আপোনাৰ হাতত 1 লাখ মান ক্যাপিটেল থাকে সো ইন্টাৰডে লিভাৰেজ পাব 5 টাইমছ মান লিভাৰেজ পাব সো 5 লাখ টকা ট্ৰেড কৰিব পাৰিব সো এইটো ষ্টকৰ প্ৰাইস হল 309 সো 5 লাখত মই 300 টকা বুলি ধৰি ললো 5 লাখত around 1,500 মান ষ্টক 1,500 ষ্টক আপনি কিনিব পাৰিব JSW এনার্জি ঠিক আছে সো 1,500 ইনটু 4 টকা সো কিমান হ'ব আপোনাৰ প্ৰফিট more than 6,000 ঠিক আছে 6,000 এল ধৰিলো সো within few minutes 5 10 15 20 25 minutes so 25 minutes ওতে আপনি 60,000 এর প্রফিট এটা আয় কৰি ললে সো আৰু আপোনাক কি লাগে আৰু ইয়াত অলমোস্ট শিওর শর্টে আছিল আৰু ইয়াত আপনি লস টু প্ৰটেক্ট কৰিবলৈ এই কাৰণে এসএল টো সদায় মডিফাই কৰিব ইয়াতে মডিফাই কৰিব দেন ইয়াত বাই চান্স যদি আপোনাৰ টার্গেটটো এচিভ নহয় ধৰি ললো এইখিনি মানৰ পৰা ই উল্টা ফালে গুচি গল তেতিয়াও আপোনাৰ প্ৰফিটে হ'ব ইয়াৰ পৰা এইখিনি মান লৈকে এটা প্ৰফিট পাব গতিকে এসএল টো সদায় মডিফাই কৰি গৈ থাকিব হেতু মনত ৰাখিব কিন্তু যদি এসএল টো মডিফাই নকৰে তেতিয়া হলে হয়তো আপোনাৰ প্ৰফিট দেখা পাইছে কিন্তু হেতু বুক কৰিব নোৱাৰিলে গতিকে এসএল মডিফাই কৰি এনেকে ট্ৰেড কৰিব আৰু ইয়াৰ আৰু এটা পদ্ধতি আছে ইয়াতে যেনেকে দুটা ক্যান্ডেলতে 4-5% মান মুভমেন্ট দেখাইছে সো এইটো হলে বহুত শিওর যে আমি ইয়াত প্রফিট পামে কেতিয়াবা RSI ভ্যালু 90 হৈ যায় তেতিয়া ই তললে নামি নাহে সো ইন দ্যাট কেস তেনেকা হলে আপনি এন্ট্ৰি নকৰিব আৰু তেনেকা প্যাটাৰ্ন বিলাক কেনেকা হ'ব ক্যান্ডেল বিলাক সৰু ক্যান্ডেল হ'ব ধৰিল এটা বুলিশ ক্যান্ডেল তাৰপিছত ৰেড ক্যান্ডেল হল আৰু তাৰপিছত আকৌ এটা বুলিশ ক্যান্ডেল হল আকৌ ৰেড ক্যান্ডেল এনেকা হলে জেনাৰেলি RSI যদিও 90 বা 90 ওপৰত গুচি যায় তথাপিও কিন্তু ই পুলব্যাক বা কারেকশন না দেখায় ঠিক আছে অতি কন্টিনিউয়াস যদি সৰু বুলিশ ক্যান্ডেল হয় তেতিয়া আপনি এন্ট্ৰি কৰিব পাৰে 5-6টা মান যদি বুলিশ ক্যান্ডেল হয় তেতিয়া আপনি এন্ট্ৰি কৰিব পাৰে যেতিয়া এনেকা ক্যান্ডেল ফর্ম হ'ব আৰু RSI ভ্যালু মিনিমাম 85 হ'ব লাগে ঠিক আছে 85 টু 90 ৰ ভিতৰত মানে এক্সট্রিমলি ওভারবট হ'ব লাগিব তেতিয়াহে ই ধুনিয়া কারেকশন দেখাব তেনেকা হলেহে আপনি ইয়াত এন্ট্ৰি কৰিব আৰু এইখিনিতে মই আপোনালোকক কৈ দিও ইন্টাৰডে ট্ৰেডিংৰ ওপৰত মোৰখন কিতাপ আছে ডে ট্ৰেডিং ফৰ আ লিভিং এইখন ধুনিয়া চলিছে আপনি এবাৰ কোর্স ডেসক্ৰিপশন চাই লব আৰু ৰিভিউ চাই লব যদি পছন্দ হয় এইখন কিতাপ বাই কৰিব পাৰে ইন্টাৰডে ট্ৰেডিংৰ কাৰণে ধুনিয়া কিতাপ ইয়াতে 9টা ব্যাক টেস্টেড ইন্টাৰডে স্ট্ৰ্যাটেজি শিকোৱা গৈছে আৰু এইবিলাক প্ৰ্যাকটিক্যালি মই এক্সপেৰিয়েন্স কৰিছিলো মাৰ্কেটত মোৰ প্ৰ্যাকটিক্যাল এক্সপেৰিয়েন্সৰ পৰা মই এইখন কিতাপ লিখিছো সো যদি পছন্দ হয় এই কিতাপখন কনসিডাৰ কৰিব পাৰে
সো এনিৱে আজিৰ ভিডিঅ'টোত ইমানে আশা কৰো ভিডিঅ'টো আপোনালোকে ভাল পাইছে আৰু যদি কিবা সন্দেহ আছে কিবা ডাউট আছে কমেন্ট কৰি পেলাই খুদিব তাৰ আনসাৰ মই নিশ্চয় দিম ধন্যবাদ